নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন হেল্প আসাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ। ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাই থাকিব। প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ 2000 কোটি টকা এইবাৰ আপোনালোকে পাব নে নাই এইটো ভিডিঅ'ত আপোনালোকক জনাম। ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাই থাকিব। আৰু যদি আপুনি অনলাইন হেল্প আসাম ইউটিউব চেনেলটোত নতুনকৈ আহিছে তেন্তে এই চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প আসাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপুনি পায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এইটো হ'ল মিনিষ্ট্ৰী অফ এগ্ৰিকালচাৰ এণ্ড ৱেলফেয়াৰৰ যিটো অফিচিয়েল ৱেবছাইট আছে, চমুকৈ প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ পি এম কিষাণৰ অফিচিয়েল ৱেবছাইট। ইয়াতে আপোনালোকক দেখুৱাই আছোঁ যে আপোনালোকক দেখুৱাম যে 5 নম্বৰ আৰু 6 নম্বৰ কিস্তিৰ টকা কেতিয়া আপোনালোকে পাব অসমত। তাৰ আগতে আপোনালোকক ইয়াতে এই যিটো মেপ আপোনালোকে আছে, এই মেপটো আপোনালোকক দেখুৱাই আছোঁ। বন্ধুসকল, এইখন মেপত যদি আপোনালোকে চায় তেন্তে দেখিবলৈ পাইছে ইয়াতে গোটেইখিনি মেপ ইয়াতে নীলা বৰণৰ আছে আৰু ইয়াতে প্ৰায়বোৰ ৰাজ্যতে টকাখিনি দিয়া হৈছে। জাষ্ট ইয়াতে দেখিবলৈ পাইছে অসমতো এইটো হ'ল প্ৰথম যিটো কিস্তিত টকা আছে সেইটো। ইয়াতে আপোনালোকক সম্পূৰ্ণ বিৱৰণখিনি দেখুৱাই আছোঁ আপোনালোকক। চ' চিম্পলি মই এইটো কৰি লৈছোঁ ইয়াতে ফুল স্ক্ৰীন। ইয়াতে যদি আপোনালোকক প্ৰথমতে দেখুৱাওঁ যে আপোনালোকে ফাৰ্ষ্ট এণ্ড 5-6 ইনষ্টলমেণ্ট কেতিয়া পাব, ইয়াতে দেখিবলৈ পাইছে মই আপোনালোকক কেইদিনমান আগতে এটা ভিডিঅ' দিছিলোঁ য'ত আপোনালোকক দেখুৱাইছিলোঁ যে প্ৰত্যেকটো ষ্টেটৰ পে'মেণ্ট কিমান তাৰিখত সোমাইছে। ইয়াতে যদি আপোনালোকে দেখিবলৈ পায় প্ৰথমতে কেৰেলাত যদি যায় 6 নম্বৰ যিটো ইনষ্টলমেণ্ট এইটো সোমাইছে, লগতে গুজৰাটত যদি যায় তেনেহ'লে সোমাইছে, জম্মু কাশ্মীৰতো সোমাইছে, ইয়াতে যদি মহাৰাষ্ট্ৰত যায় তেতিয়াহ'লে সোমাইছে, তেলেংগানাতো সোমাইছে, অন্ধ্ৰপ্ৰদেশতো সোমাইছে, কৰ্ণাটকতো সোমাইছে, এইফালে যদি আপোনালোকে অৰুণাচল প্ৰদেশত যায় তথাপিও এই টকাখিনি সোমাইছে, লগতে ৰাজস্থান ইয়াতে যায় তথাপিও টকাখিনি সোমাইছে, তেলেংগানাত টকাখিনি সোমাইছে, অন্ধ্ৰপ্ৰদেশতো টকাখিনি সোমাইছে। কিন্তু ইয়াতে যদি আমাৰ অসমত যায় তেনেহ'লে ইয়াতে দেখিবলৈ পাব ইনষ্টলমেণ্ট 6 পে'মেণ্ট ছাকচেছ 0, অৰ্থাৎ টকাখিনি এতিয়ালৈকে অসমত দিয়া হোৱা নাই। চ' আপোনালোকক ইয়াতে আৰু এটা স্ক্ৰীণত দেখুৱাই আছোঁ যে ফাইনেন্সিয়েল ইয়াৰ যিটো আছে, ফাইনেন্সিয়েল ইয়াৰ 2019-2020 ইয়াতে দেখিবলৈ পাইছে এপ্ৰিলৰ পৰা জুলাই মাহত প্ৰথম কিস্তিৰ টকা সোমাইছে, লগতে ইয়াতে আগষ্ট টু নৱেম্বৰত দ্বিতীয় কিস্তিৰ টকা সোমাইছে, লগতে ডিচেম্বৰ টু মাৰ্চ মাহত তৃতীয় কিস্তিৰ টকা সোমাইছে। অৰ্থাৎ এইটো হ'ল ফাইনেন্সিয়েল ইয়াৰ 2019-2020। এতিয়া আপোনালোকক 2020-2021 দেখুৱাই আছোঁ, এপ্ৰিল টু জুলাইত প্ৰথম কিস্তিৰ টকা সোমাইছে, লগতে ইয়াতে আগষ্ট টু নৱেম্বৰ, অৰ্থাৎ বৰ্তমান হ'ল আগষ্ট মাহ, আৰু আগষ্ট টু নৱেম্বৰ মাহৰ ভিতৰত দ্বিতীয় নম্বৰ কিস্তি যি টকা আছে সেই টকাখিনি সমগ্ৰ ভাৰতবৰ্ষৰে যিবোৰ ৰাজ্য আছে সেই গোটেইখিনি ৰাজ্যতে টকাখিনি দিব দিয়া শেষ হ'ব। তাৰপিছতে থাৰ্ড যিটো ইনষ্টলমেণ্ট আছে সেই থাৰ্ড ইনষ্টলমেণ্টটো পুনৰবাৰ 3 মাহ পিছত দি দিব। তো আপোনালোকে ইয়াতে দেখিবলৈ পাইছে সম্পূৰ্ণ বিৱৰণখিনি যে আগষ্টৰ পৰা নৱেম্বৰ মাহত যি ছেকেণ্ড ইনষ্টলমেণ্টৰ টকা আছে এই বছৰৰ, অৰ্থাৎ 6 নম্বৰ বা কিছুমানৰ 5 নম্বৰ কিস্তিৰ টকা আছে, এইটো বছৰৰ আগষ্ট বা নৱেম্বৰ মাহত সোমাব, মোৰ টকা দিব। কিন্তু আপোনালোকে জানে যে অসমত ভেৰিফিকেশ্যন হোৱাৰ কাৰণে অলপ দেৰি হৈছে, লগতে ফিজিকেল ভেৰিফিকেশ্যন হোৱাৰো চান্স আছে, ইলেকশ্যনৰ কাৰণে এইবোৰ পিছুৱাই দিব পাৰে। তো আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিলে। যদি ভাল পাইছে লাইক কৰিব, আৰু যদি আপোনালোকে অনলাইন হেল্প আসাম ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।